দেশী বিদেশী পৰ্যটক বহুত হৈছে। ইজৰাইলৰ পৰা এজন আহিছিলে আৰু তেওঁ বজাই চালে বাদ্যবোৰ, এনেকৈ কি বাদ্য কি বুলি কয় মানে লোকবাদ্যবোৰ নামবোৰ কি সুধিলে, নিজেও বজায়ো চাইছে আৰু দুই এবিধ কিনিও নিছে। আৰু ইয়াৰ বাহিৰৰ তেওঁ বহুত জেগা ঘূৰিছে বুলি কৈছে, তেওঁ নিজেও মিউজিচিয়ান, তেওঁ বহুত জেগা ঘূৰিছে আৰু বিভিন্ন হেৰি মানে ঠাইৰ লগত অলপ অলপ কিছুমান সাদৃশ্য থকা বাদ্যও ইয়াত আছে বুলি কৈছে আৰু ভাল পাইছে গোটেইখিনি দেখুৱাই। আৰু হেৰি জাপানৰ পৰা এজন আহিছিলে, তেওঁ বুজাই চাইছে বস্তু দেখিবলৈ একদম পুৰা অবাক আৰু। বেছিভাগ বাঁহেৰে যে নিৰ্মিত বাদ্য, আমাৰ ইয়াত বাঁহটো বেছিকৈ পোৱা যায় আৰু ইমান ইমান বাদ্য কেনেকৈ আছে মানে সুধিছে আৰু। মই ক'লোঁ কৈছোঁ 97টা জনগোষ্ঠী আছে ইয়াত, গোটেইখিনি মিলিহে অসমীয়া হয়। কমন বুলি ক'লে ক'বলৈ গ'লে বিহু হয়, বাকী সব জনগোষ্ঠীয়ে বেলেগ বেলেগকৈ তেওঁলোকে নিজৰ নিজৰ মানে অনুষ্ঠান পালন কৰে, মানে উৎসৱ পালন কৰে আৰু। সবৰে বেলেগ বেলেগ লোকবাদ্য, সবৰে বেলেগ বেলেগ ড্ৰেছ মানে সাজ পোছাক, ভাষাও বেলেগ বেলেগ কৈছোঁ। নিজৰ দেশৰ কাৰণে ফটো মাৰি নিছে আৰু কিছুমান বাদ্য এনেকৈ দেখাইছেও মানে তেওঁলোকে মোক, আমাৰ এইটো লগত অকণমান মিলে শব্দটো, মানে কিছুমানে দেখিবলৈ একেই নহয় খালি শব্দ কিছুমান মিলা কৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।